নমস্কার আজি 21 সেপ্টেম্বর অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা খন্দিয়াৰ কেবাটাও খবৰ আহি পৰিছে এই মুহূৰ্তত দনেশ্বৰা ব্ৰেকিং নিউজ হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে সৰব হৈ পৰিছে ডিঙৰ বিধায়ক আমিনুল ইছলাম আমিনুল ইছলামে কৈছে মুছলমানৰ ওপৰত আক্ৰমণ হলে মুছলমানক আক্ৰমণ কৰিলে শান্তি লাভ কৰে হিমন্ত বিশ্ব শৰ্মা বিজেপি নেতা ময়ূৰ বৰগোহাঁয়ে একাংশ শ্ৰমিকক প্ৰায় দুবছৰ কাম কৰাই প্ৰাপ্য 15 লাখ টকা আদায় দিয়াৰ পৰিৱৰ্তে পাশৱিক অত্যাচাৰ আৰু মাৰপিট কৰি শ্ৰমিকসকলক খেদি পঠোৱাৰ ভিডিঅ' ভাইৰেল হোৱাৰ পিছতো অপৰাধীজনক গ্ৰেপ্তাৰ কৰা নহ'ল কিয় ধিক্কাৰ অসম চৰকাৰ আজি দিল্লীৰ মুখ্যমন্ত্ৰী হিচাপে শপত লৈছে আতিশী মাৰ্লেনা দিল্লীৰ ৰাজভৱনত শপত গ্ৰহণ কৰিছে আতিশী উপ ৰাজ্যপাল ভি কে ছাক্সেনাই পাঠ কৰালে শপত বাক্য আন 5 গৰাকী বিধায়কেও শপত গ্ৰহণ কৰিছে মন্ত্ৰী হিচাপে দিল্লীৰ আটাইতকৈ কম বয়সীয়া মুখ্যমন্ত্ৰী হৈছে আতিশী মাৰ্লেনা অমিত শ্বাহে কয় ঝাৰখণ্ডৰ পৰা এজন এজনকৈ অনুপ্ৰৱেশকাৰী বাছি বাছি বহিষ্কাৰ কৰি আনফালে চোৰাংচোৱাৰ প্ৰতিবেদন অনুসৰি ম্যানমাৰৰ পৰা মণিপুৰত প্ৰৱেশ কৰিছে 900 সন্ত্ৰাসবাদী 2026 চনত মুণ্ডিয়াৰ পৰা প্ৰতিদ্বন্দ্বিতা আগবঢ়োৱাৰ মন বিধায়ক চেয়াৰমান আলী আহমেদৰ এতিয়াও চেয়াৰমান আলী কংগ্ৰেছতেই আছে চেয়াৰমান আলীয়ে কৈছে এতিয়াও মই কংগ্ৰেছ দলতেই আছোঁ কংগ্ৰেছক মই কেইবাটাও চৰ্ত দিছিলোঁ আৰু তাৰে প্ৰধান চৰ্ত 3টা মই 3টা চৰ্ত দিছিলোঁ যে শদিয়াৰ পৰা ধুবুৰীলৈ ব্ৰহ্মপুত্ৰ নদীক নিয়ন্ত্ৰণ কৰিব নে নাই স্বৰৰ মাটিৰ পত্তা দিব নে নাই ভূমিহীন মানুহক সংস্থাপন দিব নে নাই অন্ততঃ এই 3টা চৰ্তৰ প্ৰসংগত যদি দলটোৱে কৈ দিয়ে যে কংগ্ৰেছ শাসনলৈ আহিলে এই দাবীকেইটা পূৰণ কৰিম তেন্তে কংগ্ৰেছ দলক মই ক্ষমা খুজিম এই মন্তব্য বাগবৰ সমষ্টিৰ নিলম্বিত কংগ্ৰেছৰ বিধায়ক চেয়াৰমান আলী আহমেদৰ সমষ্টিটোৰ চৰাঞ্চলৰ 3টা পথৰ পকীকৰণ নিৰ্মাণ কাৰ্যৰ শুভাৰম্ভণি কৰিবলৈ আহি বিধায়ক চেয়াৰমান আলীয়ে ক'লে যে 2026 চনৰ বিধানসভা নিৰ্বাচনত সমষ্টি পুনৰ নিৰ্ধাৰিত মন্দিয়া সমষ্টিৰ পৰাই তেওঁ প্ৰতিদ্বন্দ্বিতা আগবঢ়োৱাক অধিক গুৰুত্ব দিছে তেওঁ কয় নিৰ্বাচনলৈ মাজত মাথো 1.5 বছৰ আছে আৰু এই সময়ছোৱাত সমষ্টিটোৰ চৰাঞ্চলৰ ভিতৰৰ যিসমূহ ৰাস্তা পকীকৰণ হোৱা নাই বা দলং হোৱা নাই সেইসমূহ কৰি যাব পাৰিলে মনত শান্তি পাম আনহাতে ৰাজ্যত শেহতীয়াভাৱে হোৱা উচ্ছেদ সন্দৰ্ভত বিতৰ্ক সন্দৰ্ভত প্ৰতিক্ৰিয়া ব্যক্ত কৰি বিধায়ক চেয়াৰমান আলী আহমেদে কয় যোৱা 8টা বছৰে বিজেপি চৰকাৰে ধৰ্মীয় মেৰুকৰণৰ ৰাজনীতি কৰিবলৈ এটা জনগোষ্ঠীক টাৰ্গেট কৰি লৈছে আৰু তেওঁলোকক অমানৱীয়ভাৱে উচ্চতম ন্যায়ালয়ৰ ৰায়ৰ বিৰুদ্ধে গৈ উচ্ছেদ কৰি আছে মই ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক আহ্বান জনাওঁ আপুনি অসমৰ মুখ্যমন্ত্ৰী মানুহৰ শৰীৰৰ পৰা পশুৰ মানুহৰ শাৰীৰ পৰা পশুৰ শাৰীলৈ নানামিব অনাগত দিনত ইতিহাসে যাতে আপোনাক সু সাহস হিচাপে মনত ৰাখে তাৰ বাবে আপোনাক আহ্বান জনাওঁ নিজৰ ৰাজনৈতিক লাভালাভৰ বাবে মানুহৰ পৰা পশুত্বৰ শাৰীলৈ নানামিব হিমন্ত বিশ্ব শৰ্মাক আহ্বান চেয়াৰমান আলীক উচ্ছেদিত মানুহৰ যি কান্দোন সেয়া আপোনাৰ ভৱিষ্যতৰ বাবে কাল হ'ব পাৰে আনহাতে শৃংখল চলিহা প্ৰসংগত বিধায়কগৰাকীৰ ভাষ্য কিছুমান ভতুৱা কুকুৰ আছে যি নিজৰ গলিত নিজক চেৰ বুলি ভাবে ভতুৱা কুকুৰৰ বিষয়ে কিবা কৈ মই মোৰ মুখখন অপবিত্ৰ কৰিব খোজা নাই উজনি অসম কেন্দ্ৰিক মিয়া বিতৰ্ক প্ৰসংগত মিয়া জনগোষ্ঠীৰ সকলোকে তেওঁ আহ্বান জনায় যিহেতু উজনিৰ মানুহে আপোনালোকক বিচৰা নাই অন্তত কিছু সংগঠনে উৎপাত কৰি আছে আপোনালোকে অনাকাংক্ষিতভাৱে তাত নোযোৱাটোৱেই উত্তম অসম ভাৰতৰ বাহিৰত কাম কৰিবলৈ যাওক আমি কাৰো সতে যুদ্ধ কাজিয়া কৰাৰ দৰকাৰ নাই শ্ৰমৰ মূল্য আছে সকলোতে পাব উজনিৰ ভাইসকলে চব্জি বেপাৰ লেবাৰ আদি কৰি বিচাৰিলে আমি তেওঁলোকক শুভেচ্ছা জনোৱা উচিত সংখ্যালঘু ভাইসকলক আহ্বান জনাওক আপোনালোকে মাছ চব্জি শ্ৰমিক হিচাপে কাম কৰাৰ বাবে
প্ৰতিযোগিতা কৰিব নালাগে। আপোনালোকে প্ৰতিযোগিতা কৰক ডক্টৰ, ইঞ্জিনিয়াৰ, বিজ্ঞানী, আইএছ, আইপিএছ বিষয়া হোৱাৰ। বিদেশীয়ে অসমৰ মাটি ক্ৰয় কৰাটো বন্ধ কৰিব লাগে। বিদেশীয়ে অসমত মাটি সম্পত্তি ক্ৰয় কৰাটো বন্ধ কৰিব লাগে। এবাৰ এই আহ্বান জনাইছে দেৱব্ৰত শইকীয়াই। দেৱব্ৰত শইকীয়াই কৈছে চৰকাৰখনে যদি পাৰে বিদেশীয়ে অসমত মাটি সম্পত্তি ক্ৰয় কৰাৰ প্ৰথাটো বন্ধ কৰক। যদি বদৰুদ্দিন আজমলে পাৰে, হিমন্ত বিশ্ব শৰ্মাই কিয় নোৱাৰে? উজনিৰ পৰা মিয়া খেদা আন্দোলন সন্দৰ্ভত আসাম পাব্লিক ৱৰ্কছৰ সংবাদমেল সম্বোধন, আৰু সংবাদমেলত কোৱা হৈছে বদৰুদ্দিন আজমলে নিজৰ জাতিটোৰ বাবে বহু কৰিছে। বছৰে 300-400 ডক্টৰ বনাই আছে, ইঞ্জিনিয়াৰ বনাই আছে, আইপিএছ বনাই আছে, আইএছ বনাই আছে, কিন্তু অসমৰ জাতি মাটি ভেটিৰ কথা কোৱা হিমন্ত বিশ্ব শৰ্মাই কিমানজন ছাত্ৰক, কিমানজন ছাত্ৰীক ডক্টৰ বনাইছে, ইঞ্জিনিয়াৰ বনাইছে, আইএছ বনাইছে, আইপিএছ বনাইছে? কেৱল ক'লে নহ'ব, বাস্তৱত কাৰ্যকৰী কৰি দেখুৱাব লাগিব। বদৰুদ্দিন আজমলে যি কৰিছে নিজৰ মানুহৰ বাবে ভালৰ কাৰণেই কৰিছে, কিন্তু বদৰুদ্দিন আজমলে যদি মুছলমান ছাত্ৰ ছাত্ৰীক ডক্টৰ, ইঞ্জিনিয়াৰ বনাব পাৰে, অসমৰ মুখ্যমন্ত্ৰীজন অসমৰ মুখ্যমন্ত্ৰী হোৱাৰ পাছত কিয় অসমৰ খিলঞ্জীয়া ল'ৰা ছোৱালীক ডক্টৰ, ইঞ্জিনিয়াৰ বনাব নোৱাৰে? প্ৰশ্ন কৰিছে আসাম পাব্লিক ৱৰ্কছৰ সংবাদমেলত এই প্ৰশ্ন কৰা হৈছে। কেৱল ক'লে নহ'ব, বদৰুদ্দিন আজমলৰ লগত তুলনা কৰিলে নহ'ব। বদৰুদ্দিন আজমলে যি কৰি আছে নিজৰ জাতিৰ বাবে কৰি আছে। উজনি অসমত ম্যাক খেদিছে, উজনি অসমৰ পৰা ম্যাক খেদিছে, এতিয়া মিয়া নামনি অসমত আহিছে। এতিয়া যদি বদৰুদ্দিন আজমলে আইপিএছ আইএছ অফিচাৰ বনায়, সেই আইএছ অফিচাৰ যদি আইপিএছ অফিচাৰ যদি শিৱসাগৰৰ ডিচি হয়, এছপি হয়, তেতিয়াহ'লে আজি যিসকল মানুহে, যিসকল নেতাই, যিসকল দল সংগঠনৰ নেতাই উজনিৰ পৰা মিয়া খেদিম বুলি কৈ আছে, আইপিএছ ডিচি এছপি হোৱাৰ পাছত তেওঁলোকক তাৰ পৰা খেদিব পাৰিবনে? পিটি ফালি দিব সেইসকল নেতাকৰ্মী। আজি আসাম পাব্লিক ৱৰ্কছৰ সংবাদমেলত কেইবাটাও মন্তব্য কৰিছে চলন্ত গাড়ীত দলিত কিশোৰীৰ সৈতে দলবদ্ধভাৱে সংগঠিত কৰিলে কুকৰ্ম, ৰাজপথত পেলাই দিয়া হ'ল দেশ। চলন্ত গাড়ীত ড্ৰাগছ মিহলোৱা, পানী খাই দলিত ছোৱালীক দলবদ্ধ ধৰ্ষণ, এইবাৰ দৃশ্য উত্তৰ প্ৰদেশৰ মথুৰা। নিৰ্যাতনৰ পিছত তেওঁক ৰাজপথলৈ দলিয়াই দিয়াৰ অভিযোগ উত্থাপন হৈছে। স্থানীয় আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে ছোৱালীজনী আৰু পৰিয়ালে। ইতিমধ্যে আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে। আৰক্ষীয়ে জনোৱা মতে অভিযুক্তসকল পলাতক হৈ আছে। আৰক্ষীৰ সূত্ৰৰ পৰা জানিব পৰা মতে বৃহস্পতিবাৰে বিয়লি চুবুৰীটোৰ এখন দোকানলৈ গৈছিল কিশোৰীগৰাকী। সেই সময়ত নীৰজ নামেৰে পৰিচিত এজন যুৱকে তেওঁৰ হাতত পানীৰ বটল এটা দিছিল। সেই পানী খোৱাৰ পিছত ছোৱালীজনী উন্মাদ হৈ পৰিল। ইয়াৰ পিছত যুৱকজনে গাড়ীত উঠাই লৈ গ'ল। ইতিমধ্যে গাড়ীখনত আন দুজন যুৱক আছিল, তাৰ এজন হৈছে শৈলেন্দ্ৰ, আনজনৰ পৰিচয় জানিব পৰা হোৱা নাই। এই তিনিওজনে চলন্ত গাড়ীত উঠি ছোৱালীজনীক ধৰ্ষণ কৰাৰ অভিযোগ উত্থাপন হৈছে। আনহাতে কিশোৰীগৰাকীক অচেতন অৱস্থাত পথত পেলাই দিয়াৰ অভিযোগ উত্থাপন হৈছে। ইজৰাইলৰ বিমান আক্ৰমণত নিহত হিজবুল্লাৰ কামাণ্ডাৰ, হলথেকত লেবাননন উগ্ৰপন্থী গোট। ইজৰাইলে হত্যা কৰিছে হিজবুল্লাৰ শীৰ্ষ কামাণ্ডাৰ ইব্ৰাহিম আকিলক। শুকুৰবাৰে বেইৰুতত বিমান আক্ৰমণত নিহত হোৱা বুলি ঘোষণা কৰিছে বেঞ্জামিন নেতান্যাহুৰ দেশখনে। জানিব পৰা অনুসৰি হিজবুল্লাৰ ঘাটিত সংঘটিত আক্ৰমণত কেৱল কামাণ্ডাৰজনেই নহয়, 14 লোক নিহত হৈছে। ইয়াৰে 10 শীৰ্ষস্থানীয় আছিল। আহত হৈছে প্ৰায় 66 লোক। 1983 বেইৰুতত থকা আমেৰিকাৰ দূতাবাস আৰু নৌসেনাৰ ঘাটিত আক্ৰমণৰ নেতৃত্ব দিছিল হিজবুল্লাহ
হিজবুল্লাহর জ্যেষ্ঠ নেতা ইব্রাহিম আকিলে। তেতিয়ার পৰা আকিল আমেরিকাৰ স্ক্যানাৰত আছে। হিজবুল্লাহ তেওঁলোকৰ মহান জেহাদী নেতাৰ মৃত্যুৰ কথা বিবৃতি যোগে ঘোষণা কৰে। 1983 চনৰ এই আক্ৰমণত লেবাননত বাস কৰা 100ৰো অধিক আমেরিকান নাগৰিকৰ মৃত্যু হৈছিল। তেতিয়াৰ পৰাই আমেরিকাই এই আকিলৰ মূৰৰ দাম 70 লাখ টকা ৰাখিছে। 1980 চনত আমেরিকান আৰু ইউৰোপীয়সকলৰ অপহৰণৰ লগতো জড়িত আছিল আকিল।